নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে কণী বেঙেনাৰ এটি সুন্দৰ ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যিসকলে এই ধৰণে বনাই খোৱা নাই এবাৰ বনাই খাই চাব আৰু চাই ভাল পালে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া তাত নিমখ দি দিব আৰু দুটা কণী ভাঙি দি দিব লাগিব আৰু কণীখিনি লৰাই লৰাই ভাজি কণীৰখিনি গুড়া কৰি ভাজি ল'ব লাগিব। যদি আপোনালোকে এনেকৈ বনাই খোৱা নাই এবাৰ খাই চাবচোন। কণীখিনি এতিয়া এখন থালত উলিয়াই ৰাখিব। পুনৰ কেৰাহীটোত অলপমান সৰিয়হৰ তেল দি দিব আৰু তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া মিহিকৈ কটা সৰু চাইজৰ পিঁয়াজ এটা দি দিব লাগিব। তাৰপিছত লৰাই লৰাই অলপমান সময় ভাজি ল'ব আৰু শুকান জলকীয়া দুটা দি দিব। শুকান জলকীয়া দুটা দিয়াৰ পিছতো লৰাই লৰাই ভাজিব লাগিব। এতিয়া তাত কাটি লোৱা বেঙেনা আৰু আলুখিনি দি দিব লাগিব আৰু বেঙেনা আলুখিনি দিয়াৰ পিছত পিঁয়াজৰ সৈতে লৰাই লৰাই 2 পৰা 3 মিনিট সময় ভাজি ল'ব। সোৱাদমতে নিমখ আৰু হালধি গুড়ি দি দিব। তাৰপিছত ঢাকনিখন লগাই দিব 3 মিনিটমানৰ কাৰণে আৰু 3 মিনিট পিছত ঢাকনিখন গুচাই পুনৰ অলপ সময় ভাজি ল'ব। আলুখিনি যেতিয়া সিজি যাব তেতিয়া তাত ভাজি ৰখা কণীখিনি দি দিব আৰু তাৰপিছত বেঙেনাৰ সৈতে কণীখিনি ভালকৈ মিহলাই 2 পৰা পুনৰ 3 মিনিট সময় ভাজি ল'ব। গেছৰ জুই কমত ৰাখিব। এয়া কণী আৰু বেঙেনাৰ টেষ্টি ৰেচিপি ৰেডি হৈ গ'ল। নমোৱাৰ আগে আগে মেগী মছলা এপেকেট দি দিব আৰু মেগী মছলাখিনি দিয়াৰ পিছত পুনৰ লৰাই লৰাই 1 মিনিটমান ভাজিব লাগিব। এয়া চাওক, কণী বেঙেনা ৰেচিপি ৰেডি হৈ গ'ল। গেছৰ জুই নুমুৱাই থ'ব আৰু নমাই গৰমে গৰমে আপোনালোকে এই ৰেচিপিটো ভাত, ৰুটি, পৰঠা আদিৰ লগত বনাই পৰিৱেশন কৰিব পাৰিব। মোৰ এই ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। পুনৰ উপস্থিত হ'ম আন এটি ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনালোঁ।